ますか。よろしくね。তেওঁলোক
দুটা চলো আহোঁ। কিন্তু দেখা যায় যে মহিলাসকলৰ যিটো ত্যাগ, যিটো কষ্ট, যি পৰিশ্ৰম, তেওঁলোকৰ যিখিনি টেলেণ্ট, সেইখিনি কিন্তু পৰ্দাৰ আঁৰত ৰৈ যায়। আচলতে আমি ভাবিছোঁ যে অসম লেখিকা সংস্থাই যি সুসন্তানক গঢ়ি তুলিছে, যিসকল সুসন্তান একোগৰাকী আমাৰ সমাজৰ, আমাৰ অসমৰ, আমাৰ সকলোৰে বাবে একোটা সম্পদ, সেই সম্পদ গঢ়োতা একোগৰাকী মাতৃ, যিসকল গাঁৱে ভূঁয়ে লুকাই আছে, যিসকলৰ ত্যাগ কোনেও নাজানে, সেইসকলক আমি পুৰণিৰ মাজৰ পৰা উলিয়াই আহি তেওঁলোকৰ ত্যাগ কষ্ট, তেওঁলোকৰ সমাজ জীৱন দিলে অৱদান, সেইসকলে আমি এই পুৰস্কাৰ